আৰু আপোনালোকৰ মোবাইল গুগল ক্ৰমপাজাৰটো অ'পেন কৰি টাইপ কৰিব পি এম ইউৱাই ডট জি অ' ভি ডট ইন অথবা আপোনালোকৰ সুবিধাৰ্থে মই মোৰ ডিছক্ৰিপশ্যনত এইটো লিংক দি দিম তাত ক্লিক কৰি আপোনালোকে অতি সহজতে এইটো পেজত আহি যাব আৰু আহি যোৱাৰ লগে লগে প্ৰথমে দেখিবলৈ পাব প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা টু পইণ্ট ও আৰু আপোনালোকে একেবাৰে তলপিনে আহিব তল পিনে আহি যোৱাৰ লগে লগে ইয়াত দেখিবলৈ পাইছে ক্লিক হেয়াৰ আৰু ইয়াত তলত আছে এপ্লাই ফৰ পি এম ইউ ৱাই কানেকশ্যন আপোনালোকে ক্লিক হেয়াৰ অপশ্যনত ক্লিক কৰি দিব এনেকে আপোনালোকৰ সন্মুখতে আহি যাব ইয়াত আপোনালোকে দেখিবলৈ পাইছে ইন্ধন গেছ যদি আপোনালোকে এইটোৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে ক্লিক হেয়াৰ টু এপ্লাই অপশ্যনত ক্লিক কৰিব আৰু যদি ভাৰত গেছৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে ক্লিক হিয়াৰ টু এপ্লাই এইটো অপশ্যনত ক্লিক কৰি দিব আৰু তলপিনে আহি যোৱাৰ লগে লগে এইচ পি যিটো গেছ আছে সেইটো গেছৰ কাৰণে যদি এপ্লাই কৰে তেতিয়াহ'লে ক্লিক কৰিব মই এইচ পি গেছৰ কাৰণে এপ্লাই কৰি আপোনালোকক দেখাম নেক্সট ভিডিঅ'ত মই ইন্ধন গেছৰ কাৰণে কেনেকে আবেদন কৰিব লাগে সেইটো মই আপোনালোকক যিহেতু ৰেগুলাৰ কানেকচন ৰেজিষ্ট্ৰেশ্যন আৰু এটা আছে উজলা বেনিফিচাৰী কানেকশ্যন উজলা আঁচনিৰ জৰিয়তে আবেদন কৰিব সেইকাৰণে এইটো অপশনত ক্লিক কৰি দিব এইটো অপশনত ক্লিক কৰি দিয়াৰ লগে লগে ৰিফ্ৰেছ হৈ এনেকৈ আহিব আহি যোৱাৰ লগে লগে ইয়াত দেখিবলৈ পাইছে টিক্ক লগাই দিয়াৰ লগে লগে এনেকে আহি যাব আৰু ইয়াত দেখিবলৈ পাইছে লোকেশ্যন ৱাইজ এইটো অপশ্যনত ক্লিক কৰি দিব আৰু এইটো অপশ্যনত ক্লিক কৰাৰ লগে লগে পিছতে আপোনালোকৰ হোমৱৰ্কতে এনেকে আহি যাব ইয়াত দেখিবলৈ পাইছে ষ্টেট এইটো অপশ্যনত ক্লিক কৰি আপোনাৰ ষ্টেট কোনটো হয় সেইটো আপোনালোকে দি দিব পিছত আহিছে ডিষ্ট্ৰিক্ট ইয়াত ক্লিক কৰি আপোনাৰ কোনটো ডিষ্ট্ৰিক্ট হয় সেইটো আপোনালোকে ইয়াৰ পৰা বিচাৰি উলিয়াই আপোনালোকৰ ডিষ্ট্ৰিক্ট কোনটো হয় সেইটো আপোনালোকে দি দিব আৰু এনেকৈ দি দিয়াৰ পিছতে আহিছে ডিষ্ট্ৰিবিউটাৰ আপোনাৰ ঘৰৰ ওচৰত থকা যিটো ডিষ্ট্ৰিবিউটাৰ আছে সেইটোৰ নামটো আপোনালোকে ইয়াত ক্লিক কৰি দি দিব আৰু যেতিয়াই ডিষ্ট্ৰিবিউটাৰ নামটো ইয়াত দি দিব দি দিয়াৰ পিছতে ডিষ্ট্ৰিবিউটাৰ যিটো এড্ৰেছ আছে গোটেইখিনি ইয়াত দেখিবলৈ পাব পিছত আপোনালোকে নেক্সট অপশ্যনত ক্লিক কৰি দিব আৰু নেক্সট অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখতে এনেকৈ আহি যাব ইয়াত এইটো বক্সত আপোনালোকে টিক মাৰ্ক লগাই দিব আৰু প্ৰত্যেকটো অপশ্যন যেতিয়াই টিক মাৰ্ক লগাব লগোৱাৰ লগে লগে কিন্তু এনেকৈ ৰিফ্ৰেছ হ'ব আৰু পিছত আহিছে ইয়াত আপোনালোকৰ আধাৰ নম্বৰটো দি দিব আৰু যদি আপোনালোকে আধাৰ কাৰ্ড নাই ভাৰ্চুৱেল আইডিয়া আছে তেতিয়াহ'লে সেইটো দিব পাৰিব আপোনালোকৰ আধাৰ নম্বৰটো দি দিব দি দিয়াৰ পিছত আপোনালোকে যিটো কেপচাকোড দেখিবলৈ পাইছে সেইটো ইয়াত ফিল আপ কৰি জেনেৰেট অ' টি পি অপশ্যনত ক্লিক কৰিব জেনেৰেট অ' টি পি অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত এটা অ' টি পি আহিব সেইটো আপোনালোকে ভেৰিফাই কৰি দিব আৰু ভেৰিফাই হোৱাৰ পিছত ইয়াত দেখিবলৈ পাইছে ইয়ৰ ডিটেইলছ ইয়াত প্ৰথমে আপোনাৰ ফাৰ্ষ্ট নেম দিব মিডিল নেম লাষ্ট নেম দিব দি দিয়াৰ পিছতে ইয়াত গোটেইখিনি আপোনালোকে দেখিবলৈ পাইছে ডেট অফ বাৰ্থ আপোনালোকৰ ডেট অফ বাৰ্থটো কোনটো হয় সেইটো আপোনালোকে দি দিব কাষ্ট কোনটো কাষ্টৰ হয় ইয়াত ক্লিক কৰি আপোনালোকে কোনটো কাষ্টৰ হয় এইটোৱেই আপোনালোকে দি দিব যদি ধৰক অ' বি চি আছে বা এচ চি আছে এছ টি আছে কাষ্ট তেতিয়াহ'লে দিব নহ'লে আদাৰ অপশ্যনত ক্লিক কৰি দিব তাৰপিছত ৰেচন কাৰ্ড ডিটেইলছ ৰেচন কাৰ্ড ডিটেইলছ দিলে দিব পাৰে নিদিলেও একো নাই আপোনালোকে যদি দিয়ে তেতিয়াহ'লে ৰেচন কাৰ্ড ইছ্যু ডেট

পিছত আছে চিটি বা টাউন আপোনালোকে ইয়াত বঢ়াই দিব ষ্টেটটো ইয়াত বহি থাকিব আৰু ইমেইল আই ডি দিলেও দিব পাৰে নিদিলেও একো নাই আৰু ইয়াত মোবাইল নম্বৰ দিব পাৰে আৰু ছাইডত আহি যোৱাৰ লগে লগে যদি আপোনালোকে আৰবান হয় অৰ্থাৎ নগৰ বা চহৰৰ হয় তেতিয়াহ'লে ষ্ট্ৰীট নেমটো দি দিব পিছত ইয়াত ক্লিক কৰি আপোনালোকৰ ডিষ্ট্ৰিক্ট কোনটো হয় সেইটো দি দিব পিনক'ড বঢ়াই দিব মোবাইল নম্বৰ বঢ়াই দিব ৰেচিডেঞ্চ ফোন নম্বৰ অৰ্থাৎ আপোনাৰ যিটো ফোন নম্বৰ আছে সেইটো আপোনালোকে বঢ়াই দিব আৰু তলপিনে আহি যোৱাৰ লগে লগে ইয়াত দেখিবলৈ পাইছে আধাৰ কাৰ্ড নাম্বাৰ অৰ্থাৎ আপোনাৰ আধাৰ কাৰ্ডৰ নম্বৰটো ইয়াত বঢ়াই দিব আৰু ইয়াত আহিছে বেংকৰ ডিটেইলছ বেংকৰ ডিটেইলছখিনি উদ্ধকে দিব কাৰণ যেতিয়া আপোনালোকে গেছৰ কানেকশ্যনটো হৈ যাব অৰ্থাৎ আপোনালোকে বিনামূলীয়াকৈ গেছ লাভ কৰিব পিছতে জেছ বৰুৱাৰ পিছত কিন্তু টকা সোমাই আপোনালোকৰ একাউণ্টত সেই টকাখিনি যদি শুদ্ধকৈ নিদিয়ে তেতিয়া কিন্তু আপোনালোকৰ একাউণ্টত এক টকাও লাভ নকৰিব আৰু ইয়াত দেখিবলৈ পাইছে আই এফ চি কোড বা এম আই চি আৰ নম্বৰটো ইয়াত বঢ়াই দিব পাৰে আৰু ইয়াত দেখিবলৈ পাইছে কনফাৰ্ম আই এফ চি ক'ড যদি আপোনালোকে আই এফ চি ক'ড ইয়াত দিয়ে এইটো ইয়াত দিব লাগিব আৰু যদি আপোনালোকে এম আই চি আৰ নম্বৰ দিয়ে তেতিয়াহ'লে ইয়াতো এম আই চি আৰ নম্বৰ দিব লাগিব বেংক একাউণ্ট নম্বৰ অৰ্থাৎ আপোনালোকৰ যিটো বেংকৰ একাউণ্ট

একটা আইডি দিলে হব ধরক যদি আপোনালোকে আধার কার্ড দিয়ে আধার কার্ড অপশনত ক্লিক করব ভোটার কার্ড দিলে ভোটার কার্ড অপশনত ক্লিক করে দিব এনেকৈ আপোনালোকে দি দিব দি দিয়াৰ পিছত ধৰক আপোনালোকে যদি আধাৰ কাৰ্ড দিয়ে তেতিয়াহ'লে আধাৰ কাৰ্ডৰ নম্বৰটো ইয়াত বঢ়াই দিব ইয়াৰ পৰা যিটো দিয়ে সেইটোৰ নাম্বাৰ ইয়াত বঢ়াই দিব বঢ়াই দিয়াৰ পিছত পিছত আপোনালোকে তলপিনে আহিব তল পিনে আহি যোৱাৰ লগে লগে আপোনালোকৰ ডকুমেণ্টছ আপলোড কৰিব লাগিব ডকুমেণ্টছখিনি লাগিব আপলোড ছেকশ্যন ইয়াত আপোনালোকে দেখিবলৈ পাইছে ডকুমেণ্টছখিনি আপোনালোকৰ থ্ৰী হাণ্ড্ৰেড কে বিৰ ভিতৰত হ'ব লাগিব আৰু আপোনালোকৰ ফটোৰ ছাইজটো পঞ্চাছ কে বিৰ ভিতৰত হ'ব লাগিব আৰু ফাইভ ফাইল টো জে পি জি জে পি জি জে আই এফ পি এন বি পি ডি এফ আপোনালোকে দিব পাৰে আধাৰ কাৰ্ডটো ইয়াত ক্লিক কৰি ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে কোনটো ফাইলত আধাৰ কাৰ্ড আছে সেই আধাৰ কাৰ্ডটো দি দিব পিছত আহিছে এড্ৰেছ প্ৰফ অৰ্থাৎ এড্ৰেছ প্ৰফ আপোনালোকে ইয়াত কোনটো দিছিলে সেইটোৱে আপোনালোকে ইয়াত দিব পাৰে যদি আপোনালোকে আধাৰ কাৰ্ড দিছে ফাইল অপশ্যনত ক্লিক কৰি আধাৰ কাৰ্ডটো বঢ়াই দিব পিছত আহিছে

পিছত আইছে রেশন কার্ড ফেমিলি কানেকশন অর্থাৎ রেশন কার্ড আপোনালোকে আপলোড করব উজলা যোজনা যদি আপোনালোকে আবেদন করে তেতিয়া কিন্তু রেশন কার্ড আপনাদের লাগিব ফাইল অপশন ক্লিক করে আপনাদের রেশন কার্ড তো বহাই দিব আর গোটে খিনি পিছত আপনাদের তলপিনে আহিব ইয়াত আছে ডিটেইলস অফ ফেমিলি মেম্বার ইয়াত দিয়া আছে রিলেশন উইথ এপ্লিকেণ্ট ইয়াত ক্লিক করব ইয়াত ক্লিক করে আপনাদের যুনে আবেদন করেছে তার আপুনি কি হয় হেটু আপনাদের দি দিব যদি আপনাদের হাজবেন্ড হয় তেতিয়া has been দি দিব দিয়ে মেমিলি মেম্বাৰ অৰ্থাৎ তাত তেওঁৰ নামটো ইয়াত বঢ়াই দিব আধাৰ কাৰ্ড নম্বৰ বঢ়াই দিব ডেট অফ বাৰ্থ ইয়াত বঢ়াই দিব পিছত কিমান বয়স হৈছে য়েজটো বঢ়াই দিব আৰু ইয়াত ক্লিক কৰি যদি তেওঁৰ ডেট হৈ গৈছে তেতিয়াহ'লে ডেট চাৰ্টিফিকেট অপশ্যনত ক্লিক কৰিব আৰু যদি জীৱিত আছে তেতিয়াহ'লে এইটো অপশ্যনত ক্লিক কৰি দিব ইয়াত লিখা আছে ছেভাৰ্ট আফটাৰ মেৰিজ এইটো অপশ্যনত ক্লিক কৰি দিব আৰু এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ লুডিং হ'ব লুডিং হোৱাৰ পিছতে আৰু নাম যদি এড কৰিব বিচাৰে তেতিয়াহ'লে ইয়াত আৰু নাম এড কৰিব বিচাৰে তেতিয়া হলে প্ৰথমটো যেনেকে এড কৰিছে ঠিক তেনেদৰে এইটো আপোনালোকে এড কৰি দিব আপোনালোকে তলপিনে আহিব তল পিনে আহি যোৱাৰ লগে লগে অপশ্যনত ক্লিক কৰি দিব এইটো বক্সত টিকমাৰ্ক লগাই দিব লগোৱাৰ পিছত ছাবমিট অপশ্যনত ক্লিক কৰি দিব আৰু এই গোটেইখিনি শুদ্ধকে দিয়াৰ পিছত ছাবমিট অপশ্যনত যেতিয়াই ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে চাবমিট হৈছে বুলি আপোনাৰ মোবাইলত এটা মেছেজ আহিব আৰু ইয়াত ছাকচেছফুল দেখাই দিব আৰু ছাবমিট হোৱাৰ পিছত গোটেইখিনি তথ্য অফিচিয়েলি বাবে গোটেইখিনি ভেৰিফাই হ'ব ভেৰিফাই হোৱাৰ পিছত যদি আপোনালোক প্ৰধানমন্ত্ৰী উজ্বলা যোজনাৰ যোগ্য হিতাধিকাৰী হয় তেতিয়াহ'লে আপোনালোকে ফ্ৰী গেছ চিলিণ্ডাৰ আপোনালোকে লাভ কৰিব আশা কৰিছো গোটেইখিনি তথ্য আপোনালোকে ভালকে বুজিব পাৰিছে আৰু মই নেক্সট ভিডিঅ'ত দেখাই দিম ইন্ধন গেছৰ কাৰণে কেনেকে আবেদন কৰিব এ টু জেড প্ৰচেচ মই নেক্সট ভিডিঅ'ত দেখাই দিম আৰু আপোনালোকক সৰু এটা ৰিকুৱেষ্ট কৰিছো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে যিসকল মানুহে নাজানে তেওঁলোকেও জানিব পাৰে